Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি বহুত দিনৰ পিছত ঘুৰিব ফুৰিব যোৱা ভিডিঅ'বোৰ দি ব্লগবোৰ দি শেষ হ'ল আৰু বহুত দিনৰ পিছত কিচেনৰ পৰা আপোনালোকক এটা ভিডিঅ' দিও বুলি ভাবিলো আৰু আজি সাজত কি বনাও আপোনালোকক দেখাইছো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। তো আজি সাজত বনাম এয়া বনৰীয়া কচু ঠাৰি। তো বনৰীয়া কচু ঠাৰি বনাম। তো বনৰীয়া কচু ঠাৰি কেনেকৈ বনাও কি কৰি বনাও দেখাই থাকিম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আৰু থৈছো মই এইপিনে এয়া বুট থৈছো, বুট আৰু বনৰীয়া কচু ঠাৰি। তো বুট আৰু কচু ঠাৰি মিক্স কৰি বনাম। কচু ঠাৰিকেইডাল মই এনেধৰণে টুকুৰা টুকুৰি কৰি কাটি ল'ম, তেতিয়া বাকলটো এৰুৱাবলৈ সুবিধা হয়। সেইকাৰণে মই কচু ঠাৰি টুকুৰা টুকুৰি কৰি কাটি ল'ম। কলা কচু ঠাৰি যিহেতু কাটোতে হাতত একদম দাগ লাগি গৈছে ইয়াৰ। তো মোৰ এতিয়া কচু ঠাৰি গুচোৱা হৈ গ'ল আৰু এতিয়া কচু ঠাৰিখিনি ধুনীয়াকৈ কাটি মেলি ৰেডি কৰি লওঁ, ধুই কৰি। তাৰপিছত ধুই কৰি ৰেডি কৰি লওঁ। তো এতিয়া কচু ঠাৰিখিনি বাকল এৰুৱা হৈ গ'ল। এতিয়া ধুনীয়াকৈ কাটি ধুই মেলি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এতিয়া কাটি ৰেডি কৰি ল'লোঁ, ধুই লওঁ এতিয়া। এয়া মোৰ ৰেডি হৈ গ'ল কচু কাটা আৰু ধুই মেলিও ৰেডি কৰি ল'লোঁ আৰু এয়া ওপৰতে বুট দি দিছোঁ আৰু এতিয়া বনোৱা আৰম্ভ কৰোঁ। তো এতিয়া গোটেইখিনি ৰেডি কৰি মেলি ল'লোঁ। এইপিনে কেৰাহী উঠাই দিলোঁ গেছত আৰু তেলো দি দিলোঁ। এতিয়া দিম এয়া নহৰু এটা লৈছোঁ, থেতালি লৈছোঁ অকণমান, তেতিয়া সোৱাদটো ভাল আহিব। সেইকাৰণে নহৰু এটা লৈছোঁ আৰু কেঁচা জলকীয়া 7টা দিছোঁ। তো এতিয়া এইখিনি তেলত দি দিওঁ। এতিয়া দিওঁ কচু আৰু বুটখিনি। থাকি গ'লে ধৰক কাটিবলৈ দীঘল হৈ থাকিল, গমেই নাপালোঁ।
এতিয়া এইখিনি এয়া জালুক আৰু বগা জিৰা একেলগে পিচি লৈছোঁ। বেছিকৈ দিছোঁ জালুক যাতে জ্বলা হয় আৰু খাবলৈ যাতে সোৱাদ হয়, সেইকাৰণে এতিয়া জালুক আৰু বগা জিৰাখিনি একেলগে পিচি ল'লোঁ। এতিয়া দি দিওঁ। তো এতিয়া যিহেতু জালুকখিনি দি দিলোঁ, অলপ সময় জালুকৰ সৈতে ভালকৈ ভাজোঁ। ভালকৈ ভাজি হোৱাৰ পিছত আৰু কি দিওঁ দেখাইছোঁ। কলা কচু ঠাৰিৰ লগত কেইডালমান যিহেতু বগা কচু ঠাৰি আছিল, মানে দুডাল আছিলে, গতিকে বগা কচু ঠাৰিকেইডাল গলি যোৱা নাই, কলা কচু ঠাৰিকেইডাল গলি গৈছে। সেইকাৰণে মই অকণমান গৰম পানী দিওঁ বুলি ভাবিছোঁ, কচু ঠাৰিকেইডাল যাতে ধুনীয়াকৈ গলি যায়। তো আৰু ভাবিছোঁ অকণমান ঘৰত বনোৱা কলৰ খাৰো দি দিওঁ, কিয়নো কচুত একেবাৰে সাৰ দিয়াৰ প্ৰয়োজন নাই, এইটো অপশ্যনেল হয়। কিন্তু মই দিছোঁ কিয়, যাতে বগা কচু ঠাৰিকেইডাল গলি যায় ভালকৈ, সেইকাৰণে দিছোঁ। নহ'লেতো নিদিলেও হয় কলা কচু ঠাৰি হ'লে। জাষ্ট অকণমান দি দিছোঁ যাতে সিজি যায় ভালকৈ। এয়া চাওক, ধুনীয়াকৈ মোৰ কচু আৰু বুটৰ ভাজি হৈ গ'ল। তো এতিয়া মোৰ কচু বনোৱা হৈ গ'ল। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ কচুৰ ৰেচিপিটো চাই ভাল পালে। যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু বেল আইকনটো অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ পাই থাকে। আৰু যিসকলে ফেচবুকত চাই থাকে, ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই, গুড নাইট, লাভ ইউ অল।